নমস্কাৰ মই বিনে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো এটি নতুন ভিডিঅৰ হৈতে আৰু আজিৰ এই ভিডিঅটো আপোনালোকৰ কাৰণে বহুতে ইম্পৰ্টেন্ট হ'বলৈ গৈ আছে আপোনালোকে ইতিমধ্যে গম পাই যে যোনটো ৰিক্ৰুটমেন্ট প্ৰসেস অসমৰ যোনখিনি ভেকেন্সি ওলাব বুলি কৈছিলে বিশেষকৈ ডাইৰেক্টৰ অফ হেলথ সাৰ্ভিস বা হেলথৰ যোনখিনি ওলালে তাত এপ্লাই প্ৰসেস হৈ গল কেতিয়াকৈ এডমিট আহিব কি কথা হেখিনি আপোনালোকক পাছত যেতিয়া আপডেট আহিলে মই নিশ্চয় জনাবলৈ চেষ্টা কৰিম এতিয়া যোনখিনি ওলাইছে প্ৰায় 26441 টা মানে আপোনালোকৰ প্ৰায় 27000 আপোনালোকৰ কি হৈছে ভেকেন্সি মুকলি হৈছে গ্ৰেড 3 আৰু গ্ৰেড 4 যোনখিনি ভেকেন্সি মুকলি হৈছে গুটেখিনি কথা আজি এই ভিডিঅটোত আপোনালোকক কম কেতিয়াৰ পৰা আপোনালোকৰ এপ্লাই আৰম্ভ হ'ব কেনেদৰে আপোনালোকে এপ্লাই কৰিব গুটে প্ৰসেসটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম বা আপোনালোকক জনাবলৈ চেষ্টা কৰিম আপোনালোকে ভিডিঅটো জড়িত দিব তেনেহলে দেৰি কৰিবলৈ ভিডিঅটো আৰম্ভ কৰিম ভিডিঅৰ প্ৰথমতে আপোনালোকক দেখাবলৈ আছে যোনটো এডভাৰটাইজমেন্ট মুকলি হৈছে ইয়াত আপোনালোকে দেখিবলৈ পাইছে ইন এক্সাৰসাইজ অফ পাৱাৰ কনফাৰ্ড বাই দা আসাম ডাইৰেক্ট ৰিক্ৰুটমেন্ট কমিশন ফৰ এনালগাস পোষ্ট ইন দা ক্লাস 3 and class 4 act 2021 অৰ্থাৎ ক্লাস 3 and class 4 মানে যোনখিনি গ্ৰেড 3 আৰু গ্ৰেড 4 পোষ্টৰ কথা ইয়াত উল্লেখ কৰিছে অনলাইন এপ্লিকেশন are invited from intending and eligible candidate who are citizen of Indian having registration number in employment exchange in the state of Assam for filling up to 13141 টা পোষ্ট আছে এটা আপোনালোকৰ গ্ৰেড 3 কথা কৈছে হা আৰু গ্ৰেড 4 যোনখিনি আছে আপোনালোকক নেক্সট যোনটো আছে মই ইয়াত দেখাই দিছো আপোনালোকক চক 13300 টা আছে প্ৰথমতে আপোনালোকক এইখিনি দেখাবলৈ চেষ্টা কৰিছো যোনখিনি গ্ৰেড 3 আছে গ্ৰেড 3 পোষ্ট টেন্টেটিভ under different establishment department under government of Assam অৰ্থাৎ যিমানখিনি আপোনালোকৰ অসমৰ বিভিন্ন বিভাগ আছে বা যোনখিনি আপোনালোকৰ ডিফাৰেন্ট আপোনালোকৰ এষ্টাব্লিশমেন্ট আছে তাত আপোনালোকৰ ইয়াত যোনখিনি নিযুক্তি প্ৰক্ৰিয়া হেখিনি হ'ব আৰু তাৰ পৰা ইয়াত ভেকেন্সিখিনি মুকলি হৈছে আপোনালোকে গম পাইছে যোনটো দা আসাম ডাইৰেক্টৰ অফ ৰিক্ৰুটমেন্ট কমিশন অফ ফৰ এনালগাস যোনটো আপোনালোকৰ এখন কমিটি গঠন কৰি দিছে য'ত আপোনালোকৰ এক গ্ৰেড 3 আৰু গ্ৰেড 4 বিভিন্ন যোনখিনি ভেকেন্সি ওলাব হেখিনি নিযুক্তি প্ৰক্ৰিয়াখিনি চলাই যাব কাৰণে বা আপোনালোকৰ যোনখিনি পৰীক্ষা পাতিব লাগে কি কৰিব লাগে যেহেতু আপোনালোকে গম পায় এখিনিৰ ওপৰত যেহেতু গ্ৰেড 3 কাৰণে এটাই কমন টেষ্ট হ'ব আৰু গ্ৰেড 4 কাৰণেও এটাই কমন টেষ্ট হ'ব অৰ্থাৎ আপোনালোকৰ দুটা যদি পৰীক্ষা আপোনালোকে দিবলৈ যায় গ্ৰেড 3 এটা কমন টেষ্ট আপোনালোকে দিব লাগিব আৰু গ্ৰেড 4 কাৰণে এটা দিব লাগিব আৰু ইয়াত ক্যাটেগৰি অফ পোষ্ট দি দিছে আপোনালোকে এখিনি চেক কৰি ল'ব কি আছে আৰু এই এডভাৰটাইজমেন্ট কেটাৰ লিংক আপোনালোকে ভিডিও ডেসক্ৰিপচন পাই যাব তাত গৈ পেলাই আপোনালোকে চেক কৰি ল'ব পাৰিব ক্যাটেগৰি অফ পোষ্ট দিছে মিনিমাম কোৱালিফিকেশন ৰিকুৱেৰ্ড বেচেলৰ ডিগ্ৰী থাকিব গ্ৰেড 3 আপোনালোকে গম পায় আৰু কম্পিউটাৰ যোনখিনি থাকিব সাৰ্টিফিকেট 6 মান্থ হ'ব 1 ইয়াৰ এখিনি আপোনালোকে চেক কৰি ল'ব কি আছে আৰু টেন্টেটিভ যোনখিনি ভেকেন্সি আছে 8331 টা ইয়াত যদি চাবলৈ যায় আপোনালোকে একাউন্টেন্ট কেশিয়াৰ জুনিয়ৰ এসিস্ট্যান্ট এলডিআই স্টেনোগ্ৰাফাৰ এখিনি গুটেখিনি আছে আৰু ক্যাটেগৰি 2 ত আছে ফিল্ড এসিস্ট্যান্ট ফিল্ডম্যান ফৰম্যান সেকশন এসিস্ট্যান্ট সয়েল কনজাৰভেশন ফিল্ড ওয়াৰ্কাৰ জুনিয়ৰ এগ্ৰিকালচাৰ এক্সটেনশন এসিস্ট্যান্ট গুটেখিনি ইয়াত আছে আৰু 3 নম্বৰ দিছে আপোনালোকে দেখিবলৈ পাইছে ক্যাটেগৰি 3 ড্ৰাইভাৰ আৰু ইয়াত লাগিব আপোনালোকৰ এছএছএলসি অৰ ইকুইভ্যালেন্ট আপোনালোকে মেট্ৰিক পাছ কৰিব লাগিব এই গুটেখিনি যদি আপোনালোকে চাবলৈ যায় আপোনালোকৰ ক্যাটেগৰি 1 ত কিমানটা পোষ্ট আছে 8331 টা আৰু ক্যাটেগৰি 2 ত আছে 3690 টা আৰু আপোনালোকৰ যোনখিনি মেট্ৰিক পাছ বা ড্ৰাইভাৰৰ যোনটো পোষ্ট আছে গ্ৰেড 3 ইয়াত আছে 1120 টা এখিনি আপোনালোকে চেক কৰি ল'ব আৰু টোটাল আপোনালোকৰ কিমান কৈছিলে 13141 টা আছে আপোনালোকৰ পোষ্ট যোনখিনি গ্ৰেড 3 আৰু এপ্লিকেশন ফিছৰ ক্ষেত্ৰত আপোনালোকে ইয়াত চাই ল'ব যেহেতু এপ্লিকেশন ফিছ আপোনালোকে ইয়াত দিব লাগিব 350 টকা ইউআৰ ওবিসি এমওবিসি ক্যান্ডিডেটে দিব লাগিব আৰু 250 টকা এসসি এসটি হিলছৰ ক্যান্ডিডেটে দিব লাগিব আৰু যোনটো আপোনালোকৰ ইয়াৰ এপ্লাই প্ৰসেসটো কেতিয়াৰ পৰা আৰম্ভ হ'ব আপোনালোকৰ এপ্ৰিলৰ পৰা ইয়াত চক দা এপ্লিকেশন শেল বি ৰিসিভ ফ্ৰম 11 এপ্ৰিল অৰ্থাৎ আপোনালোকে 11 এপ্ৰিলৰ পৰা যোনটো অনলাইন প্ৰসেস কৰিব লাগিব আৰু কেতিয়ালৈকে কৰিব পাৰিব 30 মে 2022 লৈকে কৰিব পাৰিব যেতিয়া আপোনালোকৰ অনলাইন প্ৰসেসটো আৰম্ভ হ'ব কেনেদৰে অনলাইন কৰিব লাগে গোটেই প্ৰসেসটো আপোনালোকক দেখাবলৈ চেষ্টা কৰিম আপোনালোকে চেনেলটোত জয়েন হৈ দিব আৰু ইয়াত আপোনালোকক উল্লেখ কৰি দিছে যে আপোনালোকে কেনেদৰে অনলাইন কৰিব পাৰিব যেতিয়া আপোনালোকৰ অনলাইন হ'ব ইয়াত দি দিছে ইনষ্ট্ৰাকচন ফৰ ফিলিং আপ প্ৰেসক্ৰাইবড online form shall be available in website www.sevaonline.organization as well as in the official Assam government website assam.gov.in from 11 April 2022 অৰ্থাৎ 11 এপ্ৰিলৰ পৰা যেহেতু আপোনালোকৰ অনলাইন প্ৰসেসটো আৰম্ভ হ'ব যোনটো আপোনালোকৰ sevaonline.organization বা আপোনালোকে assam.gov.in ত আপোনালোকে গৈ পেলাই কৰিব লাগিব আৰু বিশেষকৈ যদি ইয়াত ক'বলৈ যাওঁ ডকুমেন্টছ আপলোডৰ ক্ষেত্ৰত আপোনালোকৰ ৰিসেন্ট পাছপোৰ্ট সাইজ ফটোগ্ৰাফ লাগিব স্ক্যান সিগনেচাৰ অফ দা ক্যান্ডিডেট এখিনি আপোনালোকৰ প্ৰয়োজন হ'ব যেতিয়া অনলাইন কৰিব গুটেখিনি গম পাব মই দেখাবলৈ চেষ্টা কৰিম আৰু এখিনি আপোনালোকে ভালদৰে চাই ল'ব যেহেতু মই ডেসক্ৰিপচনত ইয়াৰ লিংকটো দি দিম গুটেখিনি আপোনালোকে চাই ল'ব পাৰিব আৰু নেক্সট আপোনালোকে যদি গ্ৰেড 4 ক্ষেত্ৰত চাবলৈ যায় ইয়াতো একেখিনি কথাই লিখি দিছে এডভাৰটাইজমেন্ট ওলাইছে ইন এক্সেস পাৱাৰ অফ কনফাৰ্ড বাই এখিনি দি দিছে আৰু ইয়াত যোনখিনি পোষ্ট মুকলি হৈছে ইয়াত দিছে ফিলিং আপ 13300 অৰ্থাৎ 13300
tentative vacant post class 4 অৰ্থাৎ grade 4 কথা কৈছে under different department establishment in government of Assam অৰ্থাৎ অসমৰ বিভিন্ন যোনখিনি grade 4 vacancy মুকলি হৈ আছে বিভিন্ন বিভাগসমূহত হেখিনি আপোনালোকৰ নিযুক্তি প্ৰক্ৰিয়া কথা ইয়াত উল্লেখ কৰিছে আৰু ইয়াত আপোনালোকৰ মিনিমাম কোৱালিফিকেশন দি দিছে read up to class 8 পাস কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব tentative vacancy দিছে 9000 SSLC class 12 or equivalent examination pass হ'ব লাগিব আৰু SSLC দিছে class 10 or equivalent examination অৰ্থাৎ আপোনালোকে ইয়াত class 8 পাস কৰিলে কৰিব পাৰিব SSLC অৰ্থাৎ আপোনালোকে হাই সেকেন্ডাৰী পাস কৰিলে কৰিব আৰু SSLC অৰ্থাৎ মেট্ৰিক পাস কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব 4300 পোষ্ট আছে আপোনালোকৰ লগতে 9000 আছে টোটাল আপোনালোকৰ কি হ'ব 913300 টা পোষ্ট আৰু এপ্লিকেশন ফিস মেইন আপোনালোকৰ এটো 200 টকা দিব লাগিব যদি আপোনালোকে OBC MOBC বা UR ক্যান্ডিডেট হয় যদি আপোনালোকে 150 টকা দিব লাগিব SC ST হিটছ যদি ক্যান্ডিডেট হয় আৰু নেক্সট আপোনালোকৰ যোনটো এপ্লিকেশন সাবমিশন প্ৰসিডিউৰ আগৰটোৰ দৰে একে হ'ব ক্যান্ডিডেট আৰ ৰিকোয়াৰ্ড টু এপ্লাই প্ৰেসক্ৰাইবড ফ্ৰম থ্ৰু assamgovernment.in আৰু আপোনালোকৰ যোনটো sevaonline.organization আছে তাত গৈ পেলাই আপোনালোকে এপ্লাই কৰিব লাগিব আৰু কেতিয়াৰ পৰা আৰম্ভ হ'ব 11 এপ্ৰিলৰ পৰা আৰম্ভ হ'ব একেটাই আপোনালোকে দেখিবলৈ পাইছে আৰু 30 মে লৈকে আপোনালোকে কৰিব পাৰিব 2022 চনৰ আৰু নেক্সট আপোনালোকৰ সিলেকশন প্ৰসিডিউৰ আছে কি দৰে কৰিব কি কথা আপোনালোকে ভালদৰে খিনি পঢ়ি ল'ব আদাৰ কন্ডিশন কি আছে আৰু এই যোনটো এডভাৰটাইজমেন্ট ইয়াৰ লিংকটো আপোনালোকে গ্ৰেড 3 লগতে একেলগে ভিডিঅ ডেসক্ৰিপচনত পাই যাব তাত গৈ পেলাই আপোনালোকে চেক কৰি ল'ব পাৰিব আৰু আজি ভিডিঅটো ইমান ছিল যদি আপোনালোকে ভিডিঅটো চাই ভাল পালে তেন্তে ভিডিঅটো লাইক এটা কৰি ভিডিঅটো শ্বেয়াৰ কৰি দিব আৰু যিসকল নতুন আহিছে আপডেটসমূহ পাই দিব কাৰণে চেনেলটো সাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব আপোনালোকক পুনৰ এটি নতুন ভিডিঅতে লগ পোৱাৰ আশাৰে জয় অসম